नमस्कार मैं आज आ नागालैंड कोहिमा इफाले बैकग्राउंड चाहो पे कि धुनिया भिउ आलरेडी मानने बी रास्ता देखीसुए और बी टाउन खो देखा पा जथेष धुनिया मानने परवेश क्लाउडी क्लाउडी गई थकते रास्ता देखिल धुनिया मैं दुकान एट आते फूल देखी अलग यूनिक निचना लगिले आम घर ना तो कारण लाँ इने तार पे अक गोटे फोर लेन नतुनक जी बनाए आज फोर लेन सडे सडे एने दुकान आयात अपना देखी पा माटि कठाल देखा पासी अपना ढेर क्या भी बिकी से चाह पे भूत जलकिया विशेषक तो आसे और मैं आढ़ टका एक फूल टपर कम सूदी मैं फूल तो किनाम निजे नजाने जिये नौबा गोले मैंने विशेषको मैं फूल आनी भल पाँच कि है फूल आम बस्तुव पुराना हो जाए बेहतर हो जाए फूल कि थकी जाए तो कब पारि जो एने जगार गई अमुक जगार पर मैं फूल तो आनी तो देट इज द मेन थिंग मैं क्या गोले फूल अना तो प्रिफार करूँ सदा अपने क्या गोले सदा फूल लदे अपने मैं पारे और कारण इने नर्मल गाड़ी गोले तो दिगदार हम निजर गाड़ी गोले तो अति ना आनब पारो एने रातिपुवा मैंने आम एगारटा बजा जार्णी स्टार्ट करूँ बोकाजान पर जार्णी स्टार्ट करो बोकाजान पर बेसि दूर नए यू फोर लेन बनाए आसोर चाहो टोल गेट बना टोल गेट कम्प्लीट हुआ ना धुनिया रास्ता एक इतना मानने सेफ्टी नमुक तो नास्ता बेहद इनको कब ना खाली नागालैंड पार आगे आगे अलमान रास्ता बेहस ये चाह टुकुरा जेगा टुकुरा सबको मैं फेमास मानु गले मैंने ये टुकुरा फटो मारे इतना आम जी गई आसो तो आम अलग घूरी पे फटो अलग खा बस्तु लो दीघलिया रास्ता हम तो जो फूल लो आसल ताते लैसो आम सीखने इतने बुट विशेष मैं गाड़ी बुट थो दूँ बुट खाने कारण कारण आमनि लगे जाए ना गई थी मैं तो बुट लो सब इत मैंने किसान एने ब्रेडर बटल आज जो आम आसाम मानने नपाम मैं तैनक किसान ब्रेडर आज तक और कि क्यों बगरी टाइपरों मैं किसान बिका जो आम आसाम मे बी मैं तो देखा ना अपना जो देखे से नजान और एने लोकेशन आज जो डावरबी उड़ी आसे मैंने बहुत धुनिया जगह घूरी मन जा ना तक ठंडाओ अपना सामार वेकेशन मैं भाव बेसि दूर ना जोरटटर पर गले मैंने खूब बेसि लगे और पाँच घंटा साढ़े पाँच घंटा तो अहा जो कहे अहा जाओ पड़े इन असुविधाओ ना रात साल जो ऊल सो इने ला ला अलग अलग रही आम आम जार्णी कम्प्लीट कर फाइनली नागालैंड पाम रास्ता तो अलग पाँ पाँ हुआ अलग बेहस और इनेरणे आम एंटार आम इफाले सब नगार जी मैं सिम्बल सिम्बल मत जी गेट आस एने गेटे मानने देखा पा फाइनल कोहिमा आम एंटार करूँ और कोहिमा एंटार करे अपना कथ कम जिसके शिलंग गई से इट इज अलमोस्ट सेम लाइक शिलंग शिलंग मेसी ना कौन समय बरखुण दी दे गम नपाय छिजानी आम लिशो तार लगते इतना ट्रेफिक इतना सबतक टेगा तो ट्रेफिक माने वन वे कर दुला हो जाए और पार्किंग जगह ना सीकार रास्ता सडे सडे पार्किंग रखा से पार्किंग कारण प्रब्लेम हो जाए और नागालैंड जी वार सिमेट्री आज कमनवेल्थ कमनवेल्थ मैंने इंग्लैंड कमनवेल्थ मैं गम पासी अमेरिका इनक्लूड ना तो इं जी मैं सैन्य बाहन डेथ मैं वर्ल्ड वार 1939 फर्टी वर्ल्ड वार से तार तो इतना तो देखी पालों चाहिए धुनिया घूरी फुरी से मैं कुकुर कम पाए
তো ইয়াত এনেকে উঠিব লাগে, তো উঠিব লগাত মানে গাড়ীটো উঠিবত যাব নোৱাৰিব, সেইকাৰণে আমি তেনেকৈ গুচি গ'লোঁ। ল'ৰা ছোৱালী স্কুল আৰম্ভ হৈ গৈছে, দেখিবলৈ মানে একেবাৰে কোৰিয়ান টাইপ টাইপৰ যিখিনিক আপোনালোকে মানে ৱেষ্টাৰ্ণ কালচাৰটো ইয়াত মানুহে বহুত বেছি ফ'ল' কৰে, দেখিলে মানে এনেকুৱা লাগে ৱেষ্টাৰ্ণ মানে কিডছ এনেকুৱা নিচিনা লাগে। এফালে ষ্ট্ৰাগল কৰি আছে, উঠিব পৰা নাই, সেইকাৰণে দুই এটা মানে বেছি হৈছে, উঠিব পৰা নাই। আৰু বিশেষকৈ বৰষুণ হোৱাৰ কাৰণে মানে গোটেই ৰাস্তাটো বেয়া লাগিছে। আৰু আমি যিটো ৰাস্তাৰে গৈ আছোঁ এইটো আমি পাছলৈহে গম পাইছোঁ যে ইয়াৰ ছাইডতে এই তলেদি যিটো ৰাস্তা গুচি গৈছে যে এই তলেদিও গৈ যাব পাৰে ৱাৰ্ছিন, কিন্তু আমি গম পোৱা নাছিলোঁ, ফাৰ্ষ্ট টাইম আহিছোঁ। তো এনেকৈ ওপৰ দি উঠিব লাগে বুলি ভাবিলোঁ, তো আমি খোজকাঢ়ি খোজকাঢ়ি গৈছিলোঁ, কিন্তু খোজকাঢ়ি গ'লেও পাই যায় ধুনীয়াকৈ আহি আছে আৰু গৈ আছে। তো এনেকৈ গ'লেও মানে লেফ্ট ছাইডে টাৰ্ণিং ল'লে ৱাৰ্ছিন এইটো পাৰে, কিন্তু উপায় নাপায় মানে নজনাৰ দুখত আমি সেই ওপৰ দি তেনেকৈ উঠি যাব লাগে, খোজকাঢ়িব লগা হ'ল। বেছি দূৰ নহয়, তো অলপমান আৰু তো এইখিনি চব চব নামি গৈছে মানে যাব নোৱাৰাৰ কাৰণে। আৰু হিল ষ্টেচন বা হিলি এৰিয়াবিলাকত এইটো প্ৰব্লেম থাকিব, আৰু বি কেয়াৰফুল যেতিয়া আপোনালোকে চলাই গাড়ী গতি গতি যাতে উঠাই নিদিয়ে, পাৰ্টিকুলাৰ এটা জেগাত পাৰ্ক কৰি দিওঁ, তাৰপিছতহে লাহেকৈ যাব, মানে খোজকাঢ়ি চাই ল'ব আৰু চিনেৰিজবিলাক যে কোনটো ফালে গ'লে কেনেকুৱা ভাল হ'ব। কেতিয়াবা ডাইৰেক্ট গাড়ী সোমোৱাই দিয়াৰ পিছত মানে এনেকুৱা সৰু চিটি বিশেষকৈ মানে য'ত মানে ৰাস্তাৰ কাৰণে প্ৰব্লেম হয়, সৰু চিটি নহয় ৰাস্তাৰ যিটো মানে কনজেষ্টেড ৰাস্তা হয়, এতিয়া নাগালেণ্ডত মই নাগালেণ্ডতো মই দুবাৰ তিনিবাৰ হেৰাই পাইছোঁ, দুবাৰমান গৈছোঁ গোটেই মানে হেৰাই পাইছোঁ, ইমান সৰু ৰাস্তা। আৰু গুগল মেপ, এই গুগল মেপটো আল্টিমেট এনেকুৱা জেগাবিলাকত আপোনালোকে বস্তুটো ফ'ল' কৰিবলৈ নাচাব, মানুহক সুধিব যে কোনফালে দি গ'লে মানে কোনফালে দি, তো সুধিলে মানে মানুহে কৈ দিব এই মানে এনেকুৱা জেগাত গুগল মেপে আপোনাক লিখা আছে আপোনালোকে উল্টা দিব কাৰণ কিবা পৰা আছে, ভালকৈ কৰি লোৱা দেই, WAR ঠিক আছে, চিমেট্ৰি। আৰু এইটো ৱাৰ চিমেট্ৰি কিহৰ হয়, 1939 পৰিছিলে, 1939 কিহৰ আমাৰ ইয়াৰ ৱৰ্ল্ড ৱাৰ টু হৈছিলে, আৰু এই ৱাৰ চিমেট্ৰিটো হৈছে কমনৱেলথ। কমনৱেলথ মানে অকল মানে নাগালেণ্ডত ঢুকোৱা বা আসামত ঢুকোৱা এনেকুৱা নহয়, গোটেই অল অভাৰ মানে ৱৰ্ল্ড ৱাৰ, ছেকেণ্ড ৱৰ্ল্ড ৱাৰত যিসকলৰ ডেথ হৈছিলে মেক্সিমামৰ ইয়াত মানে এটা পাৰ্ট অনা হৈ ৰখা হৈছে। আৰু এই গোটেইটো মেইনটেইন কৰে কমনৱেলথৰ যিটো তেওঁলোকৰ কমিটি আছে, তেওঁলোকৰ দ্বাৰা মানে মেইনটেইন কৰা হয়, মানে গভৰ্ণমেণ্ট অফ নাগালেণ্ডে তেনেধৰণে মেইনটেইন কৰে বুলি কথা নাই, ঠিক আছে। তাৰপৰা বহুত বেছি ভিডিঅ' তাত লৈ নাথাকিলোঁ, আৰু আমি শ্বৰ্ট টাইমৰ কাৰণে আহিছিলোঁ, চ' অলপমান টাউনটো দেখুৱাই দিছোঁ। চাওক এফালে ওৱান ৱে কৰি থোৱা আছে, কম্পেক্ট হৈছে মুঠতে, ইফালে পাৰ্কিং কৰা আছে, তো অলপমান আমি চাবও লাগিব। আৰু ইয়াত যদিহে 4টা বজাৰ একে মানে এইটো শ্বিলঙৰ নিচিনাই, যদিহে আপুনি 4টা বজাৰ আগে আগে মেইন টাউনৰ পৰা ওলাই নাযায় তেতিয়াহ'লে ইয়াৰ পৰা ওলোৱাটো অলমষ্ট মানে 3 ঘণ্টাৰ মানে ইম্পচিবল, উইদিন 3 আৱাৰৰটো মানে ফচিবই। আমি নিজেই মানে 1.5 ঘণ্টামান এনেকৈ ট্ৰেফিকত ৰৈ ৰৈ মানে ফচি যাব লগা হৈছে। এইফালে দোকানবিলাক ছাইডে ছাইডে তেনেকৈ দিয়া হৈছিলে, আৰু মেইন মাৰ্কেট আছে, আমি মেইন মাৰ্কেটত বিশেষকৈ নোমাল বৰষুণো দি আছিলে, ইয়াত চব বস্তু পোৱা যায়, বিশেষকৈ ইয়াত এইখিনি চাব পাৰিছে মহিলাসকলে, যেনেকৈ মেঘালয়ত মহিলাসকলে বেচে তেনেধৰণে বেচা হৈছে ইয়াত। আৰু ইয়াত শুকান বস্তু কিছুমান বেছিকৈ পোৱা যায় যিহেতু ঠাণ্ডা জেগা, শুকান মাছৰ পৰা আদি কৰি এইফালে বিভিন্ন প্ৰকাৰৰ মাছ। এইফালে ট্ৰেফিক হোৱাৰ কাৰণে আমাৰ গাড়ীখন ৰৈ ৰৈ গৈছে, আৰু ভোট জলকীয়া স্পেচিয়েল মানে ভোট জলকীয়া ইয়াত বেছি পোৱা গৈছে, আৰু ভোট জলকীয়াত অলপ ডাঙৰ ডাঙৰ, আমাৰ আছামতো ডাঙৰে হয় বাৰু, কিন্তু আমাৰ আছামৰ ডাঙৰ লগতে কিছুমান সৰু টাইপৰো হয়, ইয়াত মানে অলপ ডাঙৰটো হয়, গোটেই ছাইডে ছাইডে মাছৰ পৰা আৰম্ভ কৰি সকলো, আৰু বিশেষকৈ মহিলাসকলে বেছি। আৰু বস্তু কিন্তু ইয়াত দাম ইমানো সস্তা মানে নহয়, ইয়াত মাৰ্কেটটো 3 পাতি। আৰু এইখিনি ছাইডতে আমাৰ কলেজ যোৱা আছে, মানে এই আসাম যোৱা যিটো মেইন হাইৱে যাব সেইফালে ওলাই যোৱা ৰাস্তাও এইফালে আছে, কিন্তু আমি যিহেতু অলপমান টাউনটো চাই ল'ম সেইকাৰণে চিধা ডাইৰেক্টলি আমি অলপমান আগলৈ গুচি যাম, অলপ চাই ল'ম, তাৰপাছতহে এইফালে এইবিলাক যে ওলমাই থৈ দিয়া আছে, ডিজাৰ ক'বলৈ গ'লে মানে ছেকেণ্ড হেণ্ড কাপোৰ, ইয়াত ছেকেণ্ড হেণ্ড কাপোৰ বহুত চলে, আকৌ ভাল ভাল ছেকেণ্ড হেণ্ড কাপোৰবিলাক মানুহে ইয়াত মানে ইউজ কৰে। আৰু মই অলপ টাউনত খোজো কাঢ়ি ল'লোঁ, এইখিনি আছে মেইন মানে বিগ বাজাৰ তিনিআলি, তিনিআলি হ'বনে, তিনিআলি হ'ব, বিগ বাজাৰ তিনিআলি, এইখিনিত অলপমান আমি চাহ খাবৰ কাৰণে চাহ বিচাৰি গ'লোঁ। আহি যাওঁতে আমি এইটো পাইছোঁ মানে নাগালেণ্ডৰ এইফালে চব মানে ভিউটো
ধুনীয়া ভিউ এটা আহি আছে। তো ইয়াত মানে এটো বিচিতে তো মায়ে কৈছিলে ডলা এটা আনিবৰ কাৰণে সেইকাৰণে ডলা এটা পাইছোঁ 500 বুলি কৈছে। 500 নাই 650 কৈছিলে কিন্তু 500ত আনিবি কেজিটো ধান খুন্দিবৰ কাৰণে। হেল্ল' কামুৰি দিব খানা খাতে ফ্লাৱাৰ বগেৰা ভাতো খায়। আজিকালি মানে কি হয় আমাৰ মেটেলৰ কিছুমান ভাল নহয় ন, তো সেইটো কাৰণে বহুত মানুহে প্ৰিপেয়াৰ কৰা ষ্টাৰ্ট কৰিছে। এটা দেখিছোঁ খানা দিয়া আজিকালি তো মানে বিশাল উজ্জ্বলাৰ এনেকুৱা কৈছে এইটো মানে ক্লে হয় বনোৱা, ইয়াত মানে ভাত চাত বনাব পাৰিব, চব্জি চব্জি বনাব পাৰিব, ভাল লাগিছে। খালি পইচা নাই মোৰ চলিবৰ কাৰণে, এইখিনি দিয়ে বেছি দেৰি নাই নক এইটো লৈ আমি এটা বাই বাই কৰিম আৰু। এইফালে বজোৱা বস্তু আছে চ' ইয়াতে জাৰ্ণি এণ্ডিং কৰিছোঁ। বেছি দীঘলীয়া কৰি নাথাকোঁ, মানে মই ভইচ অভাৰ কৰি থাকিব লগা হৈছে ন, বৰ এটা ভাল হোৱা নাই। আপোনালোকে অলপমান ভিডিঅ'টো চাব যাতে মানে যদি আপোনালোকে কেতিয়াবা কহিমা আহে তেতিয়া এটলিষ্ট মানে অলপমান গাইড হৈ যাব আপোনালোকৰ, ঠিক আছে। বিউটিফুল প্লেচ, আমাৰ নৰ্থ ইষ্টটো চাবলগীয়া ইমান আছে, মানে মইতো ফুৰি বহুত ভাল পাওঁ। মই আপোনালোকক কৈছোঁ প্ৰথম মই সবতকৈ ভাল পাওঁ ল'ৰা ছোৱালী পঢ়াই, আৰু তাৰ পাছতে হৈছে ফুৰি। মই ফুৰি বহুত ভাল পাওঁ, সেইকাৰণে মই অকণো মোৰ ঘৰত বহি থাকিব মন নাযায়, ঠিক আছে। তো মই ওলাই যাওঁ আৰু, তো যিয়ে নহওক আকৌ নেক্সট এটা আৰু এটা ব্লগ আহি আছে। আকৌ নেক্সট মই যাম ডিমা হাছাও।